কাকো পথৰ এটা অঙ্গনবাড়ী কেন্দ্ৰত সংঘটিত হৈছে এটা ভয়ংকৰ ঘটনা। গাখীৰ বুলি ফেনাইল খোৱালে কণ কণ শিক্ষাৰ্থীসকলক, অসুস্থ হৈ পৰে দহটি কণ কণ শিক্ষাৰ্থী। আটাইকে কাকো পথাৰৰ পৰা তিনিচুকীয়াৰ হাস্পতাললৈ প্ৰেৰণ কৰা হৈছে। কাকো পথাৰৰ ন মাইথং গাঁৱৰ অঙ্গনবাড়ী কেন্দ্ৰত সংঘটিত হৈছে এই অঘটন। পুনৰবাৰ জনাইছোঁ, এটা ব্ৰেকিং নিউজ, কাকো পথাৰৰ এটা অঙ্গনবাড়ী কেন্দ্ৰত সংঘটিত হৈছে এটা ভয়ংকৰ ঘটনা। গাখীৰ বুলি ফেনাইল খোৱালে কণ কণ শিক্ষাৰ্থীক, অসুস্থ হৈ পৰে দহটি কণ কণ শিক্ষাৰ্থী। এই দৃশ্য আমি দেখুৱাইছোঁ। আটাইকে কাকো পথাৰৰ পৰা তিনিচুকীয়াৰ হাস্পতাললৈ প্ৰেৰণ কৰা হৈছে। কাকো পথাৰৰ ন মাইথং গাঁৱৰ অংগনবাড়ী কেন্দ্ৰত সংঘটিত হৈছে এই অঘটন। আৰু এই খবৰ অধিক জানিবলৈ আমি সংযুক্ত হৈছোঁ আমাৰ ডুমডুমাৰ সাংবাদিক মনোৰঞ্জন নেগৰ সৈতে। মনোৰঞ্জন, এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে অংগনবাড়ী কেন্দ্ৰটোত, আৰু অধিক তথ্য আপোনাৰ পৰা জানিব বিচাৰিছোঁ। বৰ্তমান শিশু কেইটিৰ অৱস্থা কেনেকুৱা? সপ্তাহ পালন কৰিছে, এই সপ্তাহ পালন কৰা কাৰণেই আজি ন মাইথং যি অংগনবাড়ী কেন্দ্ৰ তাত মানে গাখীৰ খুওৱা হৈছিলে। আৰু সেই খুৱাওঁতেই গাখীৰৰ লগত তেওঁলোকক কাষতে ৰখা এটা ৰুমৰ পৰা ফেনাইল আছিলে যে বটল এটাত, সেই বটলৰ ফেনাইলে সিহঁতি মিহলি কৰি মানে খাদ্য প্ৰস্তুত কৰিছিলে। আৰু সেই খাদ্য খাই পিনে ল'ৰাকেইটি অসুস্থ হৈ পৰিছিল। আৰু প্ৰথম অৱস্থাত গম পোৱা নাছিল যদি শেহতীয়াকৈ যেতিয়া অসুস্থ হৈ পৰিলে তেতিয়া তেওঁলোকক মানে ডাক্তৰৰ ঘৰলৈ অনা হ'ল। কাকোপথাৰ খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ তাত আনি তেওঁলোকক মানে প্ৰাথমিক চিকিৎসা প্ৰদান কৰে। যদিও ল'ৰাকেইটাৰ কণমানিকেইটাৰ অৱস্থা ইমান শোচনীয় নাছিল, তথাপিতো মানে উন্নত চিকিৎসাৰ কাৰণে তেওঁলোকক তিনিচুকীয়া অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে। বৰ্তমান কাকোপথাৰ চিকিৎসালয়ত আৰু এগৰাকী মানে কিশোৰক মানে আনিছে, তেওঁক শেহতীয়াকৈ গম পাই পেলাই তেওঁলোকক আনিছে, আনি পিনি চিকিৎসা কৰাই আছে। বাকী দহগৰাকীক ইতিমধ্যে তিনিচুকীয়া অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে। হয় জনক, আপোনাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি জনাইছোঁ আপোনালোকক ইতিমধ্যে কাকো পথাৰৰ এটা অংগনবাড়ী কেন্দ্ৰত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। গাখীৰ বুলি ফেনাইল খোৱালে কণ কণ শিক্ষাৰ্থীক, আৰু অসুস্থ হৈ পৰে দহটিকৈ কণ কণ শিক্ষাৰ্থী। আটাইকে কাকো পথাৰৰ পৰা বৰ্তমান তিনিচুকীয়াৰ হাস্পতাললৈ প্ৰেৰণ কৰা হৈছে। কাকো পথাৰৰ ন মাইথং গাঁও অংগনবাড়ী কেন্দ্ৰত সংঘটিত হৈছে এই অঘটন। পুনৰবাৰ জনাইছোঁ, কাকো পথাৰৰ অংগনবাড়ী কেন্দ্ৰত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। গাখীৰ বুলি ফেনাইল খোৱালে কণ কণ শিক্ষাৰ্থীসকলক, পুনৰ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক মনোৰঞ্জন নেগৰ সৈতে। মনোৰঞ্জন, বৰ্তমান শিশু কেইটিৰ অৱস্থা কেনেকুৱা, কি জানিব পাৰিছে, যিহেতু তিনিচুকীয়ালৈ ইতিমধ্যে প্ৰেৰণ কৰা হৈছে আটাইকেইটা শিশুক? হয়, বৰ্তমান তেওঁলোকৰ স্বাস্থ্য ইমান বেয়া হোৱা নাই যদিও যিহেতু কণ কণ মানে শিশু হয়, গতিকে সৰু ল'ৰা ছোৱালী হোৱাৰ কাৰণে তেওঁলোকক মানে উন্নত চিকিৎসাৰ কাৰণে প্ৰেৰণ কৰিছে। নহ'লে কাকোপথাৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত যেতিয়া তেওঁলোকক ভৰ্তি কৰাইছিলে বা তেওঁলোকৰ পৰা স্বাস্থ্য পৰীক্ষা কৰিছে তেতিয়া তেওঁলোকৰ অৱস্থা তেনেই ভাগি পৰা নাছিলে যদিও যিহেতু কণ কণ ছাত্ৰ ছাত্ৰীয়ে, গতিকে তেওঁলোকৰ ভৱিষ্যত সুৰক্ষাৰ কাৰণে বা তেওঁলোকৰ পাছৰ পৰ্যায়ত যাতে কি অসুবিধা নহয় সেইকাৰণে উন্নত চিকিৎসাৰ কাৰণে তিনিচুকীয়ালৈ প্ৰেৰণ কৰিছে। বৰ্তমান কাকোপথাৰ চিকিৎসালয়ত এতিয়া আৰু এগৰাকী শিশু আনি পিনি ৰাখিছেহি। তেওঁ যদিও অংগনবাড়ীত খোৱা নাছিলে তথাপিও তেওঁক অংগনবাড়ী কেন্দ্ৰটোলৈ গৈছিলে কাৰণে তেওঁক আকৌ চিকিৎসাৰ কাৰণে আনিছে। আৰু তেওঁৰ স্বাস্থ্যটো বৰ্তমান বিশেষ বেয়া নহয়। ৰঞ্জন, কেনেকৈ আচলতে এই ঘটনা সংঘটিত হ'বলৈ পালে, আৰু এই অংগনবাড়ী কেন্দ্ৰটো পৰিচালনা কৰাসকলে কি কয়, আচলতে এই সন্দৰ্ভত আপুনি কিবা ভাষ্য লাভ কৰিছে নেকি তেওঁলোকৰ? এতিয়ালৈকে মই ভাষ্য লাভ পোৱা নাই। অংগনবাড়ী কেন্দ্ৰটোৰ কৰ্মী হিচাপে আছিল লাৱণ্য বৰুৱা, তেওঁৰ পৰিচালনাত সেই কেন্দ্ৰটো থাকে। আৰু যিহেতু তেওঁলোকৰ সহকাৰীগৰাকীয়ে মানে ৰুমটো পৰিষ্কাৰ পৰিচ্ছন্ন কৰিছিলে, পৰিষ্কাৰ পৰিচ্ছন্ন কৰাৰ পিছত যিসকলে খাদ্য প্ৰস্তুত কৰিছিলে সেই খাদ্য প্ৰস্তুত কৰাৰ সময়তে যিটো ষ্ট'ৰ ৰুম আছে তেওঁ ষ্ট'ৰ ৰুমৰ পৰা বস্তুখিনি আনোতেই গাখীৰ দি পিনি তেওঁলোকে ভোগ বনাইছিলে। আৰু সেই খাদ্য প্ৰস্তুত কৰোঁতেই যে বটল এটাত যেতিয়া ফেনাইলখিনি দেখা পাইছিল তেতিয়া ভাবিছিলে যে গাখীৰ অলপ থাকিব, সেইখিনি পেলাই দিয়াতকৈ মানে খাদ্যতে মিহলি কৰি দিওঁ বুলি সেই যি অকণমান মানে ফেনাইল আছিলে সেইখিনি তেওঁলোকে খাদ্য প্ৰস্তুত কৰোঁতে তাতে মিহলাই দিছিল। আৰু সেইকাৰণে মানে খাদ্য বস্তুৰ লগত ফেনাইল মিহলি হৈছিল। কিন্তু আটাইতকৈ ডাঙৰ কথা যে খাদ্যত ফেনাইলখিনি মিহলি কৰোঁতে তেওঁলোকে গোন্ধ পোৱা নাছিল, মানে বেছি বিষাক্ত নাছিলে যেন এটা অনুমান কৰা হয়, নহ'লেতো গোন্ধটো ওলাব লাগিছিলে। আৰু এনেকুৱা ধৰণৰ অসাৱধানতাৰ কাৰণেই আজি এই ঘটনাটো সংঘটিত হৈছে কাকোপথাৰ মাইথং ন মাইথং গাঁৱৰ অংগনবাড়ী কেন্দ্ৰত। পাইছোঁ মানে।
হয় মনোরঞ্জনে আপোনাৰ ধন্যবাদ জ্ঞাপন কৰিছো আমি পুনৰবাৰ জনায়েছো আপোনালোকক এটা ব্ৰেকিং নিউজ এটা ভয়ংকৰ খবৰ জনায়েছো কাকপথৰ এটা অঙ্গনবাড়ী কেন্দ্ৰত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা গাখীৰ বুলি ফেনাইল খোৱালে কোন কোন শিক্ষাৰ্থীসকলক অসুস্থ হৈ পৰে দহটিকৈ শিশু আৰু বৰ্তমান আটাইকে কাকপথৰ বা তিনিচুকীয়াৰ হাস্পাতাললৈ প্ৰেৰণ কৰা হৈছে কাকপথৰ ন মাইথং গাঁৱৰ অঙ্গনবাড়ী কেন্দ্ৰত সংঘটিত হৈছে এই বৃহৎ অঘটন।